কৃষ্ণে যিমানখিনি আমাৰ তলত আছে সিহঁতক মাটি লাগে ভূমি বাকী উঠে আৰু যিমানখিনি ওপৰত আছে মাটি নালাগে পৰাশ্ৰয় অকল মানে আশ্ৰয় এটা লাগে তাৰপৰা এইকেইটাতো সৰু অৰ্কিড পৃথিৱীৰ ভিতৰত একদম অকণমানি ফুলপাহ চাইজ 1.2 মিলিমিটাৰ পৃথিৱীৰ ভিতৰত এইটো আটাইতকৈ সৰু অৰ্কিড মিজোৰামৰ জাতীয় ফুল ৰেড ভেণ্ডা কমকৈ দিয়া হৈছে বৰষুণ দিছে যে এইখিনি কয় বোৱাৰী কপৌ বা লাজুকী কপৌ বুলি কয় মানে তললৈ মুকৰি ফুলে লাজ কৰি থকাৰ নিচিনা কাৰণে লাজুকী কপৌ আৰু বোৱাৰী মানে আমি উৰণি লৈ থকাৰ নিচিনা কাৰণে ফুলপাহৰ শ্বেপটো বোৱাৰী কপৌ আমি দেখো খালি চাম নাযায় এইটো হৈছে পাইনএপল অৰ্কিড বুলি কয় অকণমান আনাৰসৰ নিচিনা তাৰ শ্বেপটো দেখিবলৈ সেইকাৰণে পাইনএপল অৰ্কিড এইটো আপোনাৰ ঢেকীয়া বাৰ্থডেজ ফান বুলি কয় ডেকৰেশ্যনৰ কাৰণে আমি ঘৰত লগাব পাৰে সজাবৰ কাৰণে দই হতে না দই কাট এটা এটা কি এন্টুরিয়াম দুই দিন কোন এটা ভে ঢেকিয়া লিপস স্টেম রোজ হ্যাঁ এটা খুব ধুনিয়া গন্ধ গন্ধ আছে গুণি সব পাই পারফিউমের নিচিনা গন্ধ আছে অর্কিড বিলাকর পে পারফিউম মনে কি সুন্দর তো আপনি মেডিসিনের কারণে ব্যবহার করেন শরণা আদাই দাও আবার শর আগো খাবলৈ ব্যবহার করে আপনার অর্কিড যে অর্কিড আমি যে ভ্যানিলা খাও আইসক্রিম ভ্যানিলা অর্কিডর পড়ে এগুলো হইকে সিকিমৰ জাতীয় ফুল আজ মানে মাটি আছে এইখিনি সব মাটিটো নাই ইটা টুকুৰা হেলুৱাই আৰু এঙাৰ দি আছে মানে মাটি নোহোৱাকৈ সিহঁতে জীয়াই থাকে এই গোটেইখিনি পকিলা কপ গৰমকেইটা বেলেগ বেলেগ গোটেইকেইটাই আৰু এই তিনিটা হিকে চিলোজেনি প্লাচিডা বুলি কয় ৰংকিটা বেলেগ বেলেগ বিয়াবিলাকত আজিকালি ব্যৱহাৰ কৰে কইনাবিলাকে খোপাটো মাৰে আপোনাৰ বুকেবিলাকতো ব্যৱহাৰ কৰে এবাৰ ফুলিলে মানে আপোনাৰ দুমাহ তিনিমাহ থাকে আমাৰ বনৰীয়া ফুলবিলাক এখন নাথাকে মানে এসপ্তাহৰ কাৰণে ফুলে হালিকি ঠুটিয়া হালিকি ঠুটটোৰ নিচিনা লাগে দেখা সেইকাৰণে হালিকি ঠুটিয়া আৰু আপোনাৰ এনেই নামটো তাৰ ডেণ্ড্ৰোবিয়াম হেফাই লাগে এইখিনি গোটেইখিনি বোৱাৰী কপৌ এইখিনি গোটেইখিনি পকিলা কপৌ ৰংকেইটা বেলেগ বেলেগ গোটেইকেইটাৰ পাইনএপল অৰ্কিড বুলি কয়
আনাৰ নিচিনা আছিল পাইনে পুলি আগতে এবাৰ চাইছিল পাইছিল আছে হেতু আমাৰ এইফালে ফুলি আছে সব নাচি থকা নাচনি নিচিনা সেইকাৰণে ডান্সিং লেডি অৰ্কিড নাচি থকা নাচনি নিচিনা দেখিবলৈ গোটেইকেইটা বাটাৰফ্লাই আমি পঢ়িছিলো পোক সোমালে ঢাকনখন বন্ধ হৈ যায় বুলি আচলতে তেনেকুৱাও নহয় তাত এটা আঠা থাকে যে পোকটো যেতিয়া সোমাই যায় তাৰ ঢাকনখন বন্ধ নহয় মানে তাতে লাগি যায় আৰু সেইটো বাহিৰত ওলাব নোৱাৰে তাতে থাকি যায় তাৰ সিহঁতে তাৰ পৰা নিউট্ৰিচনটো লৈ পেলাই জীয়াই থাকে একেটাই নহয় আপুনি শুনি চাব এইটো শুনি চোৱা গোন্ধ আছে গোন্ধ আছে ভালে ভালে পৰি যাবা এইটো চোৱা এইটো পানী স্প্রে কৰি দিয়া জানো পানী এতিয়া কমকে দিয়া হৈছে বৰকুন দিছে এতিয়া নালাগে আৰু পানী এতিয়া বৰকুন নিদিয়ে অ তেতিয়া দিব লাগিব পানী এই ফুলটা দিছোঁ এইকেইটা আটাইতকৈ আন কমন ছ হ্যাঁ এইকেইটা আটাইতকৈ আন কমন অ বৰ ধুনীয়া এটা গোন্ধ মিঠা তাৰপৰা এইকেইটা তৰা মাছৰ নিচিনা সেইকাৰণে ষ্টাৰফিছ অৰ্কিড ষ্টাৰফিছ ষ্টাৰফিছ অৰ্কিড পাতটো পৰা মেডিচিন বনায় আমাৰ কাণৰ যে বিষ হৈ সৰু আছিলে তাৰ পাতটো পুৰি পেলাই আপুনি ৰসটো কাণত দিব পাৰে বহুত জেগাতে পায় কিন্তু মানে আমি এইটো অৰ্কিড বুলি গম নাপাওঁ যে চিনি নাপাওঁ এইটো অৰ্কিড হয় অৰ্কিড হয় এইটো ফুল ফুলিব জুন জুলাইত মানে আগতেতো ধৰক গাঁৱতো আপোনাৰ মেডিচিন নাপায় চব ঔষধি মানে আমাৰ গছ মানে ঘৰুৱা বিলাকৰ পৰাই বনায় আমিতো গম নাপাওঁ যেনেকে পেট বিষালে আমি মানিমুনি পিচি পানি ৰস তেনেকৈ মানে অৰ্কিড বিলাক ব্যৱহাৰ কৰে এইটো একে আগত আছিল যে তাৰপৰা এতিয়া আপোনাৰ ডেণ্ডোমিয়াম আৰু আগলৈ আপোনাৰ 15টা পইণ্ট আছে চাবলগীয়া চাব পাৰিব আৰু কেইটা পইণ্ট আছে 15টা